Borgos Resortৰ মুখ্যমন্ত্ৰী খাখ্যাত এগৰাকী আইতাৰ পুত্ৰ সাকুৰি নিয়মীয়াকৰণ কৰিবলৈ মুখ্যমন্ত্ৰীক অনুৰোধ কৰিবলৈ মুখ্যমন্ত্ৰীৰ বাবে পুৱাৰে পৰা অপেক্ষা কৰি পথৰ দাঁতিত বহি আছিল 90 উৰ্ধৰ আইতা গৰাকী অৱহিকত মুখ্যমন্ত্ৰী অনুমতি দিলে আইতাক পূৰ্বে ৰাজ্যৰ মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শর্মাই গোলাঘাটত আইতাক প্ৰতিশ্ৰুতি দিছিল কিন্তু একাংশ বিষয়ে বিষয়টো আগ নবঢ়োৱাত কাজিৰঙাত মুখ্যমন্ত্ৰীক লগ কৰিবলৈ আজি পুৱাৰে পৰা আইতা গৰাকীয়ে বুন্দাপৰ দিয়ে আইতা গৰাকীয়ে জনোৱা মতে গোলাঘাট জিলা পৰিবহণ কাৰ্যালয়ত অস্থায়ী কৰ্মী হিচাপে কৰ্মৰত আছিল আইতা গৰাকীৰ পুত্ৰ কোনো বিশেষ কাৰণত পুত্ৰ চাকৰি নিয়মীয়াকৰণ নহোৱাৰ লগতে পুত্ৰ চাকৰি স্থগিত ৰখাত চিন্তিত হৈ পৰিছিল আইতা বিনয় গোস্বামী দেৰগাঁৱৰ গণকপুখুৰীৰ মুকালমৰিয়া সত্ৰৰ প্ৰয়াত সত্ৰাধিকাৰৰ সহধৰ্মিনী এতিয়া এবাৰ মুখ্যমন্ত্ৰীক লগ কৰি পুত্ৰৰ চাকৰিৰ বাবে অনুৰোধ কৰিবলৈ বৰগজ ৰিজৰ্টলৈ আহিছিল উল্লেখযোগ্য যে আজি কাজিৰঙাত অনুষ্ঠিত হৈছে শাসকীয় দলৰ মন্ত্ৰী বিধায়ক আৰু সাংসদৰ পৰ্যালোচনা সভা য'ত উপস্থিত আছে ৰাজ্যৰ মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাই আৰু ইতিমধ্যে আমি জনাইছোঁ আপোনালোকক ইতিমধ্যে মুখ্যমন্ত্ৰীগৰাকীয়ে অনুমতি প্ৰদান কৰিছে আইতাগৰাকীক সাক্ষাৎ কৰিবলৈ CAA সন্দৰ্ভত সমুজ্জ্বল কুমাৰ ভট্টাচাৰ্যৰ প্ৰতিক্ৰিয়া CAA আমি কোনো কাৰণতে মানি নলওঁ CAAৰ বিৰুদ্ধে আন্দোলন চলিছিল চলি আছে আৰু চলি থাকিব কোভিড আৰু পৰীক্ষাৰ বাবে আন্দোলন স্থিমিত আছিল অমিত শাহৰ মন্তব্যৰ পিছতে প্ৰতিক্ৰিয়া প্ৰকাশ কৰে সমুজ্জ্বল কুমাৰ ভট্টাচাৰ্যই উচ্চতম ন্যায়ালয়ত গোচৰ চলি আছে ন্যায়ালয়ে অসম উত্তৰ পূবৰ বিষয়টো সুকীয়াকৈ চাবলৈ কৈছে অসমত খিলঞ্জীয়াৰ প্ৰভুত্ব থাকিব লাগিব সৰ্বকালৰ বাবে খিলঞ্জীয়াৰ নিৰ্ণায়ক অধিকাৰ থাকিব লাগিব 1971ৰ পিছত অহাসকলৰ দায়িত্ব অসমে ল'ব নোৱাৰে CAA বলবতৰ কথা আহিলে পুনৰ ৰাজপথত হ'ব আন্দোলন অসম চুক্তি ৰূপায়ণৰ বাবে চৰকাৰে কমিটি গঠন কৰি দিছে ইতিমধ্যে আমি তিনিবাৰকৈ আলোচনা কৰিছোঁ তিনিবাৰ আলোচনাৰ পিছতো ফলাফল ওলোৱা নাই ফলাফল ক্ষিপ্ৰতৰ হ'ব লাগে বুলি প্ৰতিক্ৰিয়া প্ৰকাশ কৰে সমুজ্জ্বল কুমাৰ ভট্টাচাৰ্যই CAA সন্দৰ্ভত প্ৰতিক্ৰিয়া প্ৰকাশ কৰিছে APCCৰ সভাপতি ভূপেন বৰায়ু কেন্দ্ৰৰ ৰাজ্যত কংগ্ৰেছৰ চৰকাৰ হলে CAA বাতিল হ'ব বিজেপিয়ে গুৰুত্ব দিয়া নাই ফিৰিঙটিৰ পৰা খান্দবদা হ'ব বুলি উল্লেখ কৰিলে ভূপেন বৰায়ু কাখনৰ ক্ষেত্ৰত চৰকাৰখনে নিজৰ সংখ্যাগৰিষ্ঠতাটোৰ শক্তি দেখুৱাই পেলাই অসমৰ মূৰৰ ওপৰত অসমীয়া মানুহৰ মূৰৰ ওপৰত জবৰদস্তি যিটো জাপি দিছে তেওঁলোকে ভাবিছে ইলেকশ্যন জিকি আছো গতিকে সব কথা ঠিক আছে কিন্তু 19 চনৰ ডিচেম্বৰ মাহত যিটো অসমত সৰ্বব্যাপী এটা আন্দোলন হৈছিলে সেই আন্দোলনটোক তেওঁলোকে আণ্ডাৰএষ্টিমেট কৰাটো খুব ভুল কৰিছে কাৰণ কেতিয়াবা তুঁহ জুইটো এটা মানে ফিৰিঙটিৰ পৰা খান্দবদা হোৱা যিটো প্ৰৱণতা এইটো তেওঁলোকে ওলাই কৰি চলাটো ভাল হোৱা নাই
অসমৰ অসমীয়া মানুহে বিচাৰে যে কাখন আমাৰ অসমত বলবৎ কৰিব নালাগে। কিন্তু তেওঁলোকে বলবৎ কৰা মূল কাৰণটো কি, যে তেওঁলোকৰ পাৰ্লিয়ামেণ্টত মেজৰিটি আছে আৰু অসমত তেওঁলোকে ইলেকশ্যনত ভোট পাই আছে। কিন্তু ভোট পালেও আজিওতো বিজেপিৰ বিৰুদ্ধে 64% মানুহ আছে, বিজেপিয়ে 34% ভোটে পাইছে, 66% মানুহেতো ভোট দিয়া নাই বিজেপিক। এতিয়া গণতন্ত্ৰত 66% মানুহৰ মনোবেদনাটো বিজেপিয়ে উপলব্ধি কৰিব নালাগে নেকি? তেওঁলোকৰ ৰাজনৈতিক যিসকল চোৰাংচোৱা আছে সেই সংস্থাবিলাকেতো তেওঁলোকক জনাইছে যে অসমৰ আচল জনমতটো কোনফালে আছে। ইফালে চি এ সন্দৰ্ভত অসম প্ৰদেশ কংগ্ৰেছৰ কাৰ্যকৰী সভাপতি ৰাণা গোস্বামীয়ে প্ৰকাশ কৰিছে প্ৰতিক্ৰিয়া। কা বিষয়টো বিজেপিয়ে নিৰ্বাচনী বৈতৰণী পাৰ হ'বলৈহে ব্যৱহাৰ কৰি আহিছে। অসমক ভাল পোৱা প্ৰতিটো জাতি জনগোষ্ঠীয়ে কা বলবৎ হোৱাটো নিবিচাৰে বুলি মন্তব্য কৰে ৰাণা গোস্বামীয়ে। ইফালে নাগৰিকত্ব সংশোধনী আইনৰ বিৰুদ্ধে এছাম সংগঠনে আন্দোলন কৰিলেও কেইদিনমান পাছতেই পাহৰি যোৱাটো দুৰ্ভাগ্যজনক বুলি প্ৰতিক্ৰিয়া প্ৰকাশ কৰে কংগ্ৰেছৰ কাৰ্যকৰী সভাপতিগৰাকীয়ে। যিহেতুকে অসম অসমীয়া খিলঞ্জীয়া জাতিটোৱে অসমৰ সৰ্বতোপ্ৰকাৰে অসমক ভাল পোৱা জনগণে লাগিলে যি ভাষা ভাষীয়ে নহওক আজি তাৰিখত কাখনক লৈ কেতিয়াও সন্তুষ্ট হ'ব নোৱাৰে। কিন্তু এটা কথা বিগ যে আমাৰ অসমীয়া জাতিটোৱে কেতিয়া উপলব্ধি কৰিব, গোটেই শিলদৌল ভাঙি অসমৰ ইমূৰৰ পৰা সিমূৰলৈ আন্দোলনৰ জোৱাৰ উঠিছিল, কা বিৰোধিতা কৰিছিল, তৎসত্ত্বেও তেওঁ কেইদিনমানৰ পিছতে আকৌ অসমীয়া জাতিটোৱে পাহৰি গ'ল, আকৌ সেই কা বলবৎ কৰিব খোজা চৰকাৰৰ পক্ষতে আকৌ ভোটদান কৰিলে। আনকি দুখ লাগে, অতি বেদনাৰে ক'ব খুজিছোঁ, দুখেৰে ক'ব খুজিছোঁ, কিছুমান অৰাজনৈতিক সংগঠন আছে, এইবিলাকে সময়ে সময়ে আঙুলি জোকাৰি জোকাৰি ওলাই আহি আন্দোলন কৰে, টিভিৰ পৰ্দাত তেওঁলোকে ডাঙৰ ডাঙৰ বাঘ হৈ থাকে, কিন্তু আন্দোলনটো কৰিব আৰু ৰাজ্যৰ মাজত সোমাব, প্ৰতিষ্ঠিত কৰিব, যে নিৰ্বাচন আহি যায় তিনিমাহমান থকাৰ পিছত তেওঁলোকৰ মুখ বন্ধ হৈ যায়, লেবেল লগাই দিয়ে। তিনিমাহমান আগত মই কেইবাটাও আন্দোলন দেখিলোঁ নিৰ্বাচনৰ পূৰ্বে, কিন্তু তেওঁলোক সোমাই যায়।